Namaskar, মোৰ চেনেলৰ আন এটা ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছো। এতিয়া মই আহিছো লেছিয়া আৰু দেখাম দেখি ধুনীয়া চাইও পালে হৰিয় হৰিয় সকলোৱে মনিব নোৱাৰাকে হৰিয় বতৰটো বেয়া কৰিছে। কোন ফালে নামিম এতিয়া? এইফালে নোৱাৰি মানে এইখিনি আমাৰ পাৰ্টি আগলে বেছি ধুনীয়া ধুনীয়া আছিল। এডোখৰ নাই কিন্তু এডোখৰহে মেইন মানে নদীখন আছে নহয়। দেখাম হা এই পোচাহক্ষ নদীখন আজিকালি এইটো পিকনিক প্লেচ হৈ গ'ল। ইয়াৰ মানুহবা খাই আছে পিকনিক। খুব ডাঙৰকৈ খাইছে চাগে, চকী টকী আনি লৈছে বহুত মানুহ। চাওক আৰু ওচৰতে নদীখন আছে, মানে বহুত ধুনীয়া জেগা আৰু। এইফালে এইফালে এইবোৰ হৰিহয় হৰিহয় অ অ এডোখৰত বেছি ধুনীয়া লগা নাই না, কিন্তু নদীখন আছে বাৰু। এখন দলঙৰ মানে এডোখৰত বেছি হালধীয়া হালধীয়া লগা নাই, পকি গৈছে যে। ইয়াতকৈ আগত আৰু এখন দলং আছে, আৰু দুখন আছে, আমি পাহৰি আহিলোঁ, তাত নামিলে ভাল হ'ব। আমি এতিয়া গুচি যাওঁ, বেলেগ এডোখৰত ফটো মাৰিম। ইয়াত ইমান ভাল অহা নাই, মানে সৰিয়হখিনি হালধীয়া হালধীয়া লগা নাই কাৰণে। বল যাওঁগৈ বল, তই ফটো মাৰিলি। কি ধুনীয়া লাগিছে, এতিয়া আমি ইয়াত ফটো মাৰিম। এইখিনি বাৰু ভালকে দেখা নাই, মাৰি দক, ইমান ধুনীয়া লাগিছে। অ দিজি মাৰি দিবি ফটো, আ যাওঁ যাওঁ। এইখিনি তাত মানে বেছি ধুনীয়া লগা নাছিলে, হালধীয়াখিনি অহা নাছিলে, সেইকাৰণে ইয়ালৈ গুচি আহিলোঁ। চাওক কি ধুনীয়া, আমাৰে ধেমাজি ন, এখন ধেমাজি মানুহটো নামি। কি ধুনীয়া, অ সকলোৱে মনে মনে আছে সোৱালেকে নহয়, চব হালধীয়া হালধীয়া, মানে ধান দোৱাৰ দিনা যেনেকে ধানবোৰ সোণালী কালাৰ হৈ যায়। বেছি দূৰলৈ গৈ নাযাওঁ, গালি দিব মানুহবোৰে। কি ধুনীয়া ক'ব নোৱাৰি। এইজনী আমাৰ বাৰ্বি, বাৰ্বি এইবোৰ সৰিয়হ সৰিয়হ দেখিছে, কিমান ধুনীয়া, আমাক কি ক'ম আৰু। নিজে আহিলে দেখিব, আৰু বহুতে আহিছে চাগে ধেমাজি, সেইটো ধেমাজি আহিলে মানে কি চব মানে ধেমাজি মানুহবোৰ আহিছেই চাগে, খাইছে। আজিকালি আমাৰ মানে এইটো পিকনিক প্লেচ হৈ গ'ল, সিয়াতে হেৰি আছে না, নদীখন আছে, তাত মানুহবোৰে খায়। কিন্তু আমি এতিয়া অকণমান দূৰত আছোঁ, এইখিনি মানে বেছি হালধীয়া হালধীয়া আছে, সেইকাৰণে ইয়াত আছোঁহি। আমাৰ মানুহবোৰ ফটো মাৰি আছে, আমাৰ পেহা পেহী, এইফালে পেহীহঁতৰ ছোৱালীজনী, আৰু আমাৰ দাইহঁতৰ ল'ৰা ছোৱালী হাল আহিছে, আৰু আমাৰ বাৰ্বি আহিছে, আৰু মই আহিছোঁ। তাত কি ধুনীয়া হাঁহিলে, আৰু হাঁহি দিয়া অকণমান। এইজনী আমাৰ বাৰ্বি ফটো মাৰি আছে, আমাৰ এইটো কেমেৰামেন কেমেৰা লৈ আহিছে, এজনী আমাৰ দিদি। পুৰা ভালকে উঠাবি দেই, মোক দুকপিমান মাৰি দিলে হ'ব অকল। বহুত সৰিয়হ আছে, চবফালে সৰিয়হ দেখা নাই। আ যা পাবি, আ যা যা আগলৈ যা। এইজনী আমাৰ বাৰ্বি, ইমান ধুনীয়া জেগা। আমি এতিয়া ঘৰলে গুচি যাওঁগে আৰু, ফটো মাৰিলো, চব মাৰিলো, গালিও খালো। অ এইখিনি ইমান ধুনীয়া লাগিছে, মানে তালে নামি যাব নোৱাৰি, দলঙত মাৰিব লাগিব। মাৰিলে আগৰ লখা গাড়ীখনে দিগদাৰ দিব, নহ'লে ফটো উঠিবলৈ।
দলঙৰ ওপৰৰ পৰা ফটো দুটামান মাৰিম তাৰপৰা গুচি যাম আৰু দেই কি ধুনীয়া লাগিছে ইয়াৰ পৰা